ব্লগ ওয়ানলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে, কুশলে আছে আৰু নিজৰ নিজৰ কামত ব্যস্ত আছে। আজি কোনো ৰেচিপি লৈ অহা নাই। খ্ৰীষ্টমাছ বা বৰদিন উপলক্ষে উদযাপন কৰা কিছু ভিডিঅ' ক্লিপহে দেখুৱাবলৈ লৈছোঁ। মানে গৈছোঁ কথা কৰিব নোৱাৰে, আমাক উদ্ধাৰ আৰু ত্ৰাণ কৰিব নোৱাৰে। যদি এনেকুৱাই কোনোবা আছে তেন্তে যীশু খ্ৰীষ্ট বুলি আমাৰ বাইবেলে কৈছে। যিটো বাইবেলক আমি বিশ্বাস কৰোঁ, যিটো ঈশ্বৰক আমি বিশ্বাস কৰোঁ, যিটো ঈশ্বৰক আমি সেৱা কৰোঁ, সেই ঈশ্বৰৰ বাক্যই আমাক কৈছে যীশুহে মাত্ৰ কেৱল বাট আৰু সত্য আৰু জীৱন। যীশুৰ যোগেদি নহ'লে কোনেও পিতৃৰ ওচৰলৈ যাব নোৱাৰিব। সেইকাৰণে আমি কি কৰিব লাগিব? যীশুক বিশ্বাস কৰিব লাগিব। যীশুৱে কৈছে যিজনে যীশুক বিশ্বাস কৰিব তেওঁক ঈশ্বৰৰ সন্তান হ'বৰ কাৰণে কি কৰিছে? যীশুৱে ক্ষমতা দিছে বা ঈশ্বৰে তেওঁক ক্ষমতা দিছে। যিজন ব্যক্তিয়ে যীশুক গ্ৰহণ কৰিব তেওঁ ঈশ্বৰৰ সন্তান হ'বৰ কাৰণে তেওঁ ক্ষমতা পাব, বাইবেলে কৈছে। সেইকাৰণে আমি যীশুক বিশ্বাস কৰিছোঁ। আজি আমি যীশুক বিশ্বাস কৰিছোঁ, আমি ঈশ্বৰক ধন্যবাদ দিছোঁ। ওদালগুৰি ডিষ্ট্ৰিক্টত, আজি ওদালগুৰি ডিষ্ট্ৰিক্ট আছে, সেই সময়ত মংগলদৈ ডিষ্ট্ৰিক্ট আছিলে। যেতিয়া মংগলদৈ ডিষ্ট্ৰিক্ট আছিলে, মংগলদৈ ডিষ্ট্ৰিক্টত বৰ বাপ্টিষ্ট কনভেনশ্যনৰ অন্তৰ্গত প্ৰথম নেপালী খ্ৰীষ্টান হিচাপে মোৰ পৰিয়ালবিলাকে, মোৰ দেউতা, মোৰ মা আৰু আমাৰ পৰিয়ালে প্ৰথম যীশুক পাইছিলে। প্ৰেইজ দ্য লৰ্ড। নেপালী, আজি নেপালী ওদালগুৰিত বহুত নেপালী খ্ৰীষ্টানবিলাক আছে। আজি আমি অসমত বহুত নেপালী খ্ৰীষ্টানবিলাক আমি দেখা পাইছোঁ বা আছে, কিন্তু ওদালগুৰি ডিষ্ট্ৰিক্টত, সেই সময়ত মংগলদৈ ডিষ্ট্ৰিক্ট আছিলে, মংগলদৈ ডিষ্ট্ৰিক্টত প্ৰথম নেপালী যীশুখ্ৰীষ্টক বিশ্বাস কৰা বা যীশুক গ্ৰহণ কৰা, যীশুৰ পিতৃ পুত্ৰ পবিত্ৰ আত্মাৰ নামত বাপ্তিষ্মা লোৱা প্ৰথম ব্যক্তি মোৰ দেউতা আৰু মোৰ মা আছিলে। তেওঁবিলাকে যীশুক বিশ্বাস কৰিছিলে। আজি আমি যীশুক পোৱা 30 বছৰ হ'ল, আজিও আমি যীশুক বিশ্বাস কৰি আছোঁ। আমাৰ জীৱনত বহুত সমস্যা আছিলে। আমি যেতিয়া যীশুক বিশ্বাস কৰিছিলোঁ, আমাৰ বহুত তাৰণা হৈছিলে, আমি বহুত কষ্ট পাইছিলোঁ। হা, মই সকলো কথাবোৰ কওঁ নকম, কিয়নো মই যেতিয়া মোৰ মা দেউতাই যেতিয়া যীশুক পাইছিলে, যেতিয়া গ্ৰহণ কৰিছিলে, মোৰ সমাজে, মোৰ গাঁৱৰ মানুহবিলাকে, মোৰ আটাবিলাকে, মোৰ খুৰাবিলাকে, মোৰ যিমান পৰিয়ালবিলাকে আছে, তেওঁবিলাকে এনেকৈ তাৰণা দিছিলে। সেই তাৰণাবোৰ যেতিয়া মই যেতিয়া ক'বলৈ উঠোঁ, মই যেতিয়া ক'বলৈ বিচাৰ কৰোঁ, মই নাকান্দাকৈ থাকিব নোৱাৰোঁ।